গছৰ শিপা উফালিব পাৰি, মনৰ শিপা নোৱাৰি। সময়ে নিজেই শিক্ষকৰ ভূমিকা গ্ৰহণ কৰি থাকে। বেৰত ঘণ্টা বজাই সময়ৰ অস্তিত্ব সকিয়াই থকা ঘড়ীটো চাই মই এসময়ত অস্থিৰ হৈ পৰিছিলোঁ। মোৰ দৈনন্দিন ৰুটিনখন সলনি হৈছিল। ঘড়ীৰ অস্তিত্ব মোৰ বাবে অপ্ৰাসংগিক হৈ পৰিছিল। সময় বিষয়টো মনৰ সৈতে জড়িত। একো কাম নাথাকিলে সময় এক বন্ধ পানীৰ ডোবা, অজস্ৰ কাম থাকিলে সময় জলপ্ৰপাত। দুখৰ সময় নাযায় নোপোৱাই, সুখৰ সময় এটা ফৰ্মটিৰ দৰে আহিল আৰু গ'ল। মোৰ দুখ, অস্থিৰতা আৰু আমনিদায়ক সময়ৰ সুদীৰ্ঘ বাটটো চমু চাপি আহিছে। ভৰিৰ প্লাষ্টাৰ খোলাৰ সময় সমাগত। দুই এদিনতেই ডাক্তৰে মাতিব, তাৰপিছত আকৌ খোজকাঢ়িম। খোজকাঢ়িবলৈ ক্ৰাছ নালাগে, ৰাণুৰ কান্ধ নালাগে। ঘৰৰ বিছনা, টেবুল, কাবাৰ্ডৰ নিৰ্জীৱ নিমজ শৰীৰবোৰৰ সহায় নালাগে। মুঠৰ ওপৰত নিজৰ ভৰিত থিয় দিয়াৰ বিশেষ ক্ষণৰ আনন্দ পাবলৈ মই প্ৰস্তুত হৈছোঁ। সময়ৰ কৃষ্ণগৰ্ভৰ মাজেৰে বিকিৰণ অহাৰ দৰে মই অনুভৱ কৰিবলৈ পাহৰি যোৱা বহু ঘটনাৰ ৰেঙনি এই অক্ষম হৈ থকা কালচোৱাই আনি দিলে। শৰীৰৰ কোনো অংগ বিকল হৈ নোযোৱালৈকে মানুহে দেহৰ অংগ বিশেষৰ অসীম মূল্য বুজি নাপায়। যোৱা ডেৰ মাহ কেনেকৈ কটালো এই কথা ভাবিলে এতিয়া মোৰ এক অনন্য অনুভূতি জাগে। গুৰুত্বহীন বুলি অৱহেলা কৰা জগত এখন জীৱনৰ এক অমূল্য সম্ভাৰ হ'ব পাৰে বুলি কেতিয়াও ভবা নাছিলোঁ। মোৰ জীৱিকাৰ ক্ষিপ্ৰ গতি আৰু লোকালয়ৰ অজস্ৰ কথা বাৰ্তাৰ পৰা বহু দূৰৈত অৱস্থিত এই পৃথিৱী। আমি সদায় প্ৰত্যক্ষ কৰা সংবাদৰ আঁৰৰ সংবাদবোৰ বহু পৃথক, ব্যতিক্ৰমী। সেয়েহে ভৰিৰ বান্ধ খোলাৰ আনন্দ যিদৰে হৈছে, গৃহবন্দী জীৱনৰ যৌৱনিকাও এক বিষাদ হ'বলৈ আৰম্ভ কৰিছে। ডাক্তৰলৈ ফোন কৰিলোঁ। কেতিয়া যাম ভৰিৰ বান্ধ খুলিবলৈ? কাইলৈকে আহক, পৰহিৰ পৰা মই নাথাকিম। উদয়পুৰত কনফাৰেন্স এখন আছে। আপোনালোকৰ বৰ একঘেয়া কাম, ফুৰাও হ'ব। হয় দিয়ক, এওঁকো লৈ যাম, নহ'লে মই সময় দিবই নোৱাৰোঁ। সদায় অভিযোগ, ডিভৰ্চ দি দিব কেতিয়াবা। অন্তৰ খোলা ডাক্তৰৰ হাঁহিয়ে ফোনৰ সকলো মেকানিজম ভাঙি মোৰ কাণকো ত্বৰান্বিত কৰিলেহি। ডাক্তৰ বেছ ফূৰ্তিত আছে। টকা পইচা, সম্পত্তি আহৰণৰ দৌৰত কেতিয়াবা সময় হৈ পৰে হীৰা মানিক। সময় অমূল্য। কাইলৈকে মোৰ ভৰিখন মুক্ত হ'ব, সম্পূৰ্ণ ডেৰ মাহৰ পিছত। আনন্দ লগাৰে কথা। বাইদেউ, টিভিটো লগাই দিছোঁ, চাওকচোন, হুটছেদ আকৌ হ'ব বোলে। এইমাত্ৰ মাধুৰী আহি ক'লে। ৰাণু উঠাটো খাই মোৰ কোঠালৈ সোমাই আহি ক'লে, হয়তো বিগ ব্ৰেকিং নিউজ, উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে কাইলৈৰ পৰাই আকৌ উচিত আৰম্ভ হ'ব। এইবাৰ ভালদৰেই সাজু হৈছে প্ৰশাসন। উপায়ুক্ত, আৰক্ষী প্ৰশাসকৰ ভাষ্য অহৰহ দিয়া হৈছে। উচ্চ ন্যায়ালয়ৰ আদেশ অমান্য কৰাৰ প্ৰশ্নই নাহে। লগে লগেই উচ্ছেদ হ'ব লগা অঞ্চলসমূহৰ ক্ষোভত ফাটি পৰা জনতাৰ ভাষ্য। কলৈ যাম আমি? কিয় আমাক ইয়ালৈ আনি থিতাপি দিয়া হৈছিল? মৰি যাম ইয়াতে, ইয়াৰ পৰা নাযাওঁ। গুলিয়াই মাৰক আমাক। এক অবৰ্ণনীয় পৰিস্থিতি। চুচুক চামাককৈ মাধুৰী আহিল মোৰ কোঠালৈ।
তাই মোৰ মুখলৈ চাইছে আৰু টিভিৰ বাতৰি চাইছে। নিৰুদ্বেগ তাইৰ মুখ। কি হ'ব? মই মাধুৰীৰ মুখলৈ চাই সুধিলোঁ। ৰাইজ থাকিলে ময়ো থাকিম, ৰাইজক খেদি পঠালে ময়ো গুচি আহিম পাহাৰৰ পৰা। জীয়াই থাকিবতো লাগিবই, কাম কৰি থাকিবই লাগিব, ল'ৰা ছোৱালীক নহ'লে খুৱাম কি, হৰাম কেনেকৈ? মই আৰু একো নাভাবোঁ এইবাৰ। টিভিটো বন্ধ কৰি দিয়কচোন। মাধুৰীৰ ভাৱ লেখীন উত্তৰ। টিভিটো বন্ধ কৰি দিলোঁ। এখন ৰাজ্যৰ ৰাজনীতি নিৰ্বাচনৰ জয় পৰাজয়ে মানুহৰ জীৱন নিৰ্ণয় নকৰে। স্বৰাজোত্তৰ ৰাজনীতিৰ চৰিত্ৰ ক্ৰমাগতভাৱে সলনি হৈছে, ক্ৰমাগতভাৱে বাঢ়িছে দুৰ্নীতি। এখন ৰাজ্য, এখন দেশৰ মূলধন মানুহ, মানুহৰ দ্বাৰা পৰিচালিত হয় দেশ, ৰাজ্য। মানুহ যেতিয়া প্ৰদূষিত হয়, পৰিচালনা আৰু ফলাফল নিৰ্মল হোৱাটো সম্ভৱ নহয়। অবৈধ বন জংঘল দখল পুৰণি প্ৰক্ৰিয়া, কিন্তু অভয়াৰণ্য বুলি ঘোষিত বনাঞ্চলৰ মাজত অবৈধভাৱে মানুহৰ বসতি, অবৈধভাৱে উদ্যোগ স্থাপন বন বিভাগৰ প্ৰশাসনৰ অপৰাধ। অভয়াৰণ্য সুৰক্ষাৰ দায়িত্ব পালন নকৰাৰ দুৰ্নীতিৰ বিচাৰ হোৱাটো প্ৰথমেই প্ৰয়োজন আছিল। মানুহতকৈও বেছি ক্ষতিগ্ৰস্ত হৈছে বনৰ জীৱকুল। বনৰ অধিকাৰীসকলৰ অধিকাৰ খৰ্ব কৰা মানুহৰ বাবে আইন আদালত সকলো আছে, কিন্তু এই নিৰীহ জীৱকুলৰ মৃত্যুৰ বাহিৰে আন উপায় নাই। ৰঞ্জনৰ খংটো আজিকালি মই বুজিবলৈ আৰম্ভ কৰিছোঁ। এই সেউজ পৃথিৱী, বনৰ জীৱকুল হয়তো চিৰিয়াখানা আৰু মিউজিয়ামত হাড় সংৰক্ষণৰ বাহিৰে ক'তো অস্তিত্ব নাথাকিবগৈ। মংগলকামী ৰাষ্ট্ৰই প্ৰথম প্ৰকৃতি সুৰক্ষাৰ কথা ভাবে, কিন্তু এই দেশৰ মানুহৰ এনে সৌভাগ্য স্বৰাজে সৃষ্টি কৰিব নোৱাৰিলে। ভৰিৰ প্লাষ্টাৰ খোলা হ'ল, এক্সৰে লোৱা হ'ল, হাড় জোৰা লাগিছে, কিন্তু ভগা ভৰিত বল প্ৰয়োগ কৰিবলৈ চিকিৎসকে বাধা দিছে। নাৰ্ছিংহোমৰ পৰা ওলাই আহিবৰ পৰত চিকিৎসকজনক শুভেচ্ছা জ্ঞাপন কৰিলোঁ, পত্নীৰ সৈতে ভ্ৰমণ সুখৰ হোৱাৰ কামনাৰে। পিছদিনাই তেওঁলোকৰ যাত্ৰা। চিকিৎসকজন ইতিমধ্যেই ঘৰুৱা হৈ গৈছে। বৃদ্ধাংগুষ্ঠ আৰু কনিষ্ঠ আঙুলি প্ৰসাৰ কৰি কাণৰ ওচৰলৈ নিকলে। ফোন কৰিব কিবা অসুবিধা হ'লে, যিকোনো সময়ত। আজিকালি চিকিৎসকে এইদৰে কোৱাটোও গুৰুত্বপূৰ্ণ কথা। এক মুক্ত মনেৰে গাড়ীত বহি আহোঁতে বজাৰ কৰিবলৈ মন গ'ল। ডিপাৰ্টমেণ্টেল ষ্ট'ৰ এখনত ঘৰুৱা সৰু সুৰা বস্তু অলপ কিনিলোঁ। হঠাতে অনুভৱ কৰিলোঁ কান্ধত কাৰোবাৰ হাতৰ পৰশ। ঘূৰি চালোঁ। মই ঠিক চিনি, মোৰ কথা শেষ নহওঁতে চিনাকি মাত এটা আহিল। সুগতা! সুগতাক পাহৰিলি? ইমান দিনৰ মূৰত লগ পালোঁ। আমাৰ কলেজৰ এলুমিনি মিট হৈ গ'ল, তাত লগ পাম বুলি ভাবিছিলোঁ। কিমান পুৰণি বন্ধু লগ পালোঁ, কিয় নাহিলি? ইমান মনত পৰে, ফেচবুকত নাই নেকি তই? সুগতাই পাৰাপাৰহীন উচ্ছাসেৰে একেলেঠাৰিয়া কথা কৈ গ'ল। সুগতা সুগঢ়ী নাছিল, কিন্তু এতিয়া সম্পূৰ্ণ ভিন্ন চেহেৰা। বগা আৰু ৰঙচুৱা পাৰ্লাৰ মেড চুলি, নীলা জিন্ছ, দামী ছানগ্লাছযোৰ কপালৰ ওপৰত উঠাই থোৱা, সযত্ন পালিত শৰীৰত গুলপীয়া লং টপ, আন্তৰ্জাতিক ব্ৰেণ্ডৰ এটা চকুত লগা লেডাৰ বেগ, ভৰিত হাই হিল দামী জোতা। সুগতাৰ আইলেশ আৰু মাস্কাৰা সজ্জিত চকুহালৰ মাজত হঠাতে মই বিচাৰিব খুজিলোঁ সেই তাহানিৰ চাইকেল চলাই কলেজলৈ অহা নিশকুটীয়া ছোৱালীজনী। মুখখনৰ গড় একেই আছে, কিন্তু চকুহাল সলনি হ'ল। সেই আজলি হৰিণীৰ দৰে চকুহালত কৰুণাবেশ নাই। এয়ে সেই সুগতা,
যি গাঁৱৰ পৰা চাইকেল চলাই 14 কিলোমিটাৰ বাট অহা যোৱা কৰি কলেজত পঢ়িছিল, দ্বিতীয় ষান্মাসিকত নামভৰ্তিৰ ফিজ দিব নোৱাৰি পঢ়াই এৰিম বুলি কোৱা বাবে আমি কেইবাজনী ছোৱালীয়ে পইচা উঠাই তাইক নামভৰ্তি কৰি দিছিলো। এয়াই সুগতানে? কি হ'ল, ময়েই কথা কৈ যামনে? সুগতাই সুধিলে। সুগতাক কিবা এটা উত্তৰ দিয়াৰ প্ৰয়োজন, সেয়ে ময়ো উচ্চসিত হোৱাৰ দৰেই ক'বলৈ আৰম্ভ কৰিলোঁ। হঠাতেই চিনিয়েই পোৱা নাছিলোঁ সুগতা, চেহেৰা সলনি হ'লতো। মই কোনোবা মডেল ষ্টাৰ জাতীয় মহিলা বুলিয়েই ভাবিছিলোঁ। লুক ছ' প্ৰিটি, ইয়াতেই থাকোঁ নেকি? এওঁ এই বছৰ ৰিটায়াৰ হ'ব। মই ছোৱালীৰ সৈতে বেংগলোৰত আছিলোঁ, তাত আমাৰ এটা ঘৰ আছে। যোৱা 5 বছৰ বেংগলোৰতেই আছোঁ। তাতে এডজাষ্ট হৈ যোৱাৰ বাবে অসমলৈ অহাৰ কথা ভবাই নাছিলোঁ। ছোৱালীয়ে পঢ়ে নে চাকৰি কৰে? তাই এইবাৰ ডক্টৰ হৈ ওলাল, ডেণ্টেল চাৰ্জন। তেতিয়াই আমি তাইৰ সুবিধাৰ বাবেই ঘৰ কিনিব লগা হ'ল। ল'ৰা বিদেশত, সি মেনেজমেণ্ট পঢ়ি আছে। ইয়াত কিমান দিন থাকিবি? দিছ ইয়েৰ অনলি, আৰু 6 মাহ। এওঁ ৰিটায়াৰমেণ্টৰ পিছত বহুত কিবা চৰকাৰী ফৰ্মেলিটিছ থাকে নহয়। বিয়াৰ পিছত এওঁ হাবিয়ে জংঘলেই থাকিল। যোৱা 8 বছৰ অৱশ্যে চিটিত থাকিব পাৰিলে। ভাবিছোঁ আমাৰ বাবে এটা পাৰ্ট থৈ ইয়াৰ ঘৰটো ভাড়া দি দিম। এওঁ মস্ত ঘৰ এটা সাজি পেলালে, মই বাধা দিয়া স্বত্তেও। আজি অলপ বজাৰ কৰিলোঁ, পাৰ্টি এটা হ'ব, আহিবি তই, নিমন্ত্ৰণ দিলোঁ। ইয়াত থকাকেইদিন অলপ ফূৰ্তি চুৰ্তি নকৰিলে ব'ৰ হৈ যাম। আচলতে লাইভলি প্লেচ এটাত থাকিলে এনেকুৱাই হয়। সুগতাই আজিকালি ইমান কথা কয়। সুগতাৰ সেই কৰুণ চকুহালে, তাইৰ অমায়িক অল্পভাষী স্বভাৱটোৱে আমাক তাইৰ প্ৰতি সেই সময়ত কিমান সহানুভূতিশীল কৰি তুলিছিল। তাইক কেণ্টিনত উপযাচি চাহ পৰঠা খুৱাইছিলোঁ সদায়। সুগতাই অনৰ্গল কথা কৈ গৈছে, মোৰ বাবে বেছিভাগেই অপ্ৰয়োজনীয় কথা। হঠাতে সুধিলোঁ, তই পঢ়া শুনাত ভাল আছিলি, ক'ৰবাত শিক্ষকতা শিক্ষকতা কৰ নেকি? আচলতে শ্ৰেণীকোঠাত শিক্ষকে লোৱা ভূমিকাৰ দৰে সুগতাই কথা কৈ যোৱাৰ বাবেই প্ৰশ্নটো কৰিলোঁ। মাষ্টাৰ ডিগ্ৰী কমপ্লিট নহ'লেই চোন, বিয়া হৈ গ'ল ফৰেষ্ট ৰেঞ্জাৰৰ লগত। তেওঁ এতিয়া PCCF, নাম জানিবি চাগৈ, এম খাৰঘৰীয়া, অৰ্থাৎ মধুসূদন খাৰঘৰীয়া। তেওঁৰ ডিপাৰ্টমেণ্টত বেছ নাম। সুগতাৰ কথা শুনি মোৰ চকু কপালত উঠিল। এইজন মধুসূদনৰ ধাৰাবাহিক কুকীৰ্তি আমাৰ বাতৰি কাকতত প্ৰকাশ কৰিছোঁ বহুবাৰ। শিলবালিৰ অসাধু চক্ৰৰ সৈতে তেওঁৰ মিতিৰালি, চোৰাং কাঠ বজাৰৰ সৈতে তেওঁৰ প্ৰত্যক্ষ সম্পৰ্ক, কিন্তু ইঠাইৰ পৰা সিঠাইলৈ বদলিৰ বাহিৰে তেওঁৰ বিভাগীয় শাস্তি নহ'ল, বৰঞ্চ প্ৰমোশ্যন হ'ল। সুগতাৰ মুখত স্বামীৰ গুণগান স্থগিত হৈ গ'ল যেতিয়া ক'লো, হয়, তোৰ স্বামীৰ নাম আমাৰ বাতৰি কাকতত ওলাইছিল, দুটামান টিভি চেনেলতো চৰ্চা হৈছিল। সুগতাৰ প্ৰসাধন সজ্জিত মুখখন হঠাতে বিদ্যুৎ নিৰ্বাপিত হোৱা সুসজ্জিত ড্ৰয়িং ৰুম এটাৰ দৰে হ'ল। আমাৰ ৰাজ্যখন এটা নাট, ভেকুলী বেছি, সেইকাৰণে মই ইয়াত নাথাকোঁ, ল'ৰা ছোৱালী কোনা ৰাখোঁ? সুগতাই গম্ভীৰ স্বৰেৰে ক'লে। সুগতাৰ কথাৰ অৰ্থ মই বুজিব পাৰিলোঁ। সুগতাৰ অত্যুৎসাহী হৈ ফুলোৱা বেলুনটোৰ বতাহ ওলাই গ'ল। সুগতাৰ ফালে ঘূৰি চাবলৈও মন নগ'ল। সুগতাই চিঞৰি ক'লে, চি ইউ। উত্তৰ নিদিলোঁ, নট ৱান্ট টু চি ইউ বুলি ক'বলৈ মন গৈছিল। ডিপাৰ্টমেণ্টেল ষ্ট'ৰখনত মানুহৰ সমাগম যথেষ্ট আছিল, নগ'লো সেয়ে। সুগতাই এবাৰো নুসুধিলে, মই ক'ত থাকোঁ, কি কৰোঁ, ভৰিখন লেঙুৰিয়াই কিয় খোজ দিছো? কলেজীয়া জীৱনৰ বান্ধৱী এগৰাকীক 25-30 বছৰৰ পিছত দেখিলে এনেকুৱা পৰিৱেশ হয়নে? অস্বাভাৱিক এক সাক্ষাৎ সুগতাৰ সৈতে হৈ গ'ল। সুগতাক লগ নোপোৱা হ'লেই ভাল আছিল।
অন্তত মই লগ পোৱা পুৰণি সৰল অমায়িক সুগতাৰ ছবিখন অক্ষুণ্ণ থাকিলহেঁতেন।